সূৰ্যৰ তাপ আৰু দেউতাৰ ৰাগ দুয়োটাই সহ্য কৰা শিকা। কাৰণ সূৰ্য ডুবি গ'লে দুনিয়া অন্ধকাৰ আৰু দেউতা গুচি গ'লে জীৱন অন্ধকাৰ। পৃথিৱীৰ এটা অদ্ভুত নিয়ম, থকাত কোনেও মূল্য নুবুজে, হেৰাই গ'লে সকলোৱে বিচাৰে। সুখত থকা মানুহবোৰে নুবুজে কষ্ট কি, সপোন দেখা মানুহবোৰে নুবুজে বাস্তৱতা কি, আৰু স্বাৰ্থপৰ মানুহবোৰে নুবুজে ৰিলেশ্যনশ্বিপ কি। মানুহে সেইজনৰ কাৰণে কান্দিব লগা হয় যাৰ কাৰণে হাঁহিব শিকিছিল। ধাক্কা আৰু ধোকা খাই যিমানখিনি বুদ্ধি বাঢ়ে সেইখিনি চাগে বাদাম গাখীৰ আৰু হৰলিক্সতো নাবাঢ়ে। পৃথিৱীৰ কোনো ছোৱালীয়ে দহন গাড়ীৰ মালিকক এৰি ছিক্স পেকৱালা ল'ৰাৰ লগত নাহে, সেইকাৰণে জিমত নহয় কামত বেছি ফ'কাছ কৰা। যিয়ে গোটেই জীৱন কাষত থকাৰ প্ৰতিশ্ৰুতি দিয়ে সেইজনে এসময়ত ছাইড হৈ গুচি যায়। কিছুমানে দুখ বিচাৰে সংশোধন কৰাৰ কাৰণে আৰু কিছুমানে দুখ বিচাৰে অপমান কৰাৰ কাৰণে। যিজনৰ যোগ্যতা কম সেইজনৰ আনৰ ভুল বিচৰাৰ দক্ষতা খুবেই বেছি। যি দেশত জোতা বিক্ৰী হয় এচি ৰুমত আৰু কিতাপ বিক্ৰী হয় ফুটপাথত, সেই দেশত অশিক্ষিতসকল থাকিব পাঁচতলাত আৰু শিক্ষিতসকল থাকিব গছৰ তলত। জীৱনৰ পথ যেতিয়া অকলে অতিক্ৰম কৰিব লাগিব, পিছফালে কোনে কি কৈ আছে ঘূৰি চোৱাৰ দৰকাৰ কি। প্ৰয়োজন শেষ হ'লে চিনাকিজনো অচিনাকি হৈ যায়। যেতিয়া সৰু আছিলোঁ চিঞৰি কান্দিছিলোঁ মন পচন্দৰ বস্তুটো পোৱাৰ কাৰণে, আৰু এতিয়া ডাঙৰ হৈ মনে মনে কান্দো মন পচন্দৰ বস্তুটো পাহৰি যাবলৈ। মই জীৱনক প্ৰশ্ন কৰিলোঁ, তুমি ইমান কঠিন কিয়? জীৱনে হাঁহি মাৰি উত্তৰ দিলে, পৃথিৱীত সহজ বস্তুৰ মূল্য কোনেও নিদিয়ে। বাস্তৱতা কি? বাস্তৱতা হৈছে তুমি যাৰ কাৰণে কান্দিবা সি তোমাৰ কথা আনৰ আগত কৈ হাঁহিব। সকলো প্ৰতিশোধ নিজে ল'ব নাযাব, কিছুমান সময়ৰ ওচৰত এৰি দিয়ক, সময়ে তাৰ প্ৰত্যুত্তৰ ভালকৈ দিব জানে, নহ'লে তাৰ আৰু আপোনাৰ মাজত পাৰ্থক্য একো নাথাকিব। কাৰণ আপুনি ভালকৈ জানে কুকুৰে কামুৰিলে ওলোটাই কুকুৰক কামুৰিব নোৱাৰি, মেডিচিন খাব লাগে। ভালে থাকিব বিচাৰিলে এই পাঁচটা অভ্যাস ত্যাগ কৰিবই লাগিব। নাম্বাৰ ওৱান, বহুত বেছি ভাবা। নাম্বাৰ টু, আনৰ লগত নিজক তুলনা কৰা। নাম্বাৰ থ্ৰী, সকলোকে সুখী কৰা। নাম্বাৰ ফ'ৰ, আনৰ ওপৰত বেছি আশা কৰা। নাম্বাৰ ফাইভ, নিজৰ অতীতক লৈ চিন্তা কৰা। খোজতি অকল এলাৰ্জিতে নহয়, কিছুমানৰ আনৰ ভাল দেখিলেও খোজতি হয়। আচলতে জীৱনটো ৰঙীন কৰিবলৈ ৰামধেনুৰ ৰঙৰ প্ৰয়োজন নাই, প্ৰয়োজন হয় মাথো এজন ভাল জীৱন সংগীৰ। সঁচা ভাল পোৱা আৰু ভূতৰ কাহিনী একে, মাথো মানুহৰ মুখত শুনিবলৈ পোৱা যায় কিন্তু বাস্তৱত বহুত কম দেখিব পোৱা যায়। কাষত তোমাক বিচৰা নাই কেতিয়াও, কিন্তু আশে পাশে বিচাৰিছোঁ বাৰবাৰ। জীৱনে আজি শিকাই দিলে অকলে থাকিব শিকাটোও দৰকাৰ। মন বেয়া হোৱাৰ কাৰণ সেই মানুহবোৰেই হয় যাক লৈ আমি সুখত থকাৰ সপোন দেখোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কোনখিনি কথাৰ আপোনাৰ লগত মিল আছে কমেণ্ট কৰি জনাব, আৰু নতুনকৈ যদি ভিডিঅ'টো চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো দবাই দিব। ধন্যবাদ।